নমস্কাৰ এটা ভাল খবৰ আহি পৰিছে আমাৰ মাজলৈ এতিয়া যিসকলে যিটো শিক্ষাগতাৰ লগত জড়িত হ'ব বিচাৰি আছিলে আৰু তেওঁলোকে হ'ব পাৰে এপ্লাই কৰিলে গতিকে তেওঁলোকে এতিয়ালৈকে যিটো এক্সাম চেণ্টাৰ সেইটো গম পোৱা নাছিলে এতিয়া সেই এক্সাম চেণ্টাৰটো এতিয়া আমাৰ মাজত আহি পৰিলে গতিকে সেইটোকে মই আপোনালোকক জনাবলৈ ভিডিঅ'টো বনালোঁ এতিয়া কথাটো হ'ল যিবিলাকে অলৰেডি এপ্লাই কৰিলে এতিয়া তেওঁলোকে কি কৰিব লাগিব তেওঁলোকে এক্সাম চেণ্টাৰটো দিব পাৰিব নাই কাৰণ কথাটো হ'ল যে যিটো এক্সাম চেণ্টাৰ আপোনাৰ যিটো ঘৰ বা যিটো ঘৰুৱা এড্ৰেছ সেই এড্ৰেছৰ পৰা নিয়াৰেষ্ট হ'ব লাগিব নাজানো গতিকে সেইটো নিয়াৰেষ্ট কৰিবলৈ এতিয়া আপুনি কিবা এটা উপায় আছে নেকি সেইটো অলপমান চাম বাৰু সেইটো চাওক মই যিটো এক্সাম চেণ্টাৰৰ কথা এতিয়া কৈ আছোঁ সেই যিটো এক্সাম চেণ্টাৰ সেইটো হ'ল আমাৰ বৰ্তমান যিটো এপ্লিকেশ্যন চলি আছে বা এপ্লাই হৈ আছে আৰ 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 বি অধীনত মানে ইণ্ডিয়ান ৰেলৱেছৰ অধীনত যিটো শিক্ষকতাৰ পদ ওলাইছিলে সেই পদৰ বিষয়ে মই কৈ আছোঁ গতিকে যিবিলাকে এপ্লাই কৰিলে বা কৰিবলগীয়া আছে তেওঁলোকে এতিয়া জানি মানে এটা কথাটো ভাল পাব যে যিটো এক্সাম চেণ্টাৰ সেইটো এতিয়া ডিচক্ল'জ হ'ল মানে ওলালে সেইটো চাওক আমাৰ যিটো অসম অসমৰ বাবে এইটো চাওক আছাম দিয়া হৈছে এইটো এলফাবেেটিকেল অৰ্ডাৰো দিছে প্ৰথমে অসম অন্ধ্ৰপ্ৰদেশ আন্দামান নিকোবৰ আইলেণ্ড এইটো গুড়ি দিয়া আছে সেইটো অসমত কেইটা আছে চাওক যোৰহাট আছে গুৱাহাটী শিলচৰ তেজপুৰ ডিব্ৰুগড় আৰু কোকৰাঝাৰ এইটো চাওক এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা আছে গতিকে আমাৰ অসমৰ এইটো চাওক বৰাকভেলী ফালে যদি হয় আপোনালোকৰ ঘৰতে তেতিয়া শিলচৰ দিব পাৰিব সেইটো চাওক আৰু আপাৰ আছামত সেইফালে যোৰহাট আছে তেজপুৰ আছে ডিব্ৰুগড় আছে আপাৰ আছামত আৰু ল'ৱাৰ বুলি ক'লে এইটো চাওক কোকৰাঝাৰ আছে আৰু চেণ্ট্ৰেল অসমত গুৱাহাটী আছে সেইবোৰ মানে আপোনালোকে নিয়াৰেষ্ট যিটো হয় যিটো আপোনাক ভাল লাগে সেইটো আপোনালোকে হ'ব পাৰে চুজ কৰিব পাৰিব আৰু যিবিলাকে ধেমাজি ধেমাজি নালাগে বাৰু শোণিতপুৰ আৰু বিশ্বনাথ আৰু যিটো লখিমপুৰ ডিষ্ট্ৰিক্ট তেওঁলোকে তেওঁলোকৰ বাবে নাহাৰ লগুন আৰু ইটানগৰ এই দুটাটো ভাল হ'ব ক'বলৈ গ'লে কাৰণ সেইটো নিয়াৰেষ্ট হয় গতিকে এতিয়া সেইটোকে মই জনাম বুলি ভাবিছোঁ যিহেতু যিটো এপ্লাই চলি আছে সেইটো চেণ্ট্ৰেলৰ অধীনত হয় আপোনালোকে এইটো চেষ্টা কৰি কৰি চাব লাগে কাৰণ অকল অসমৰ চৰকাৰৰ অধীনত যিটো চাকৰি ওলাইছে সেইটো কৰিলেই নহ'ব কাৰণ আমি চেণ্ট্ৰেলৰ যিটো দৰমহা বা যিটো চাকৰি সেইটোও আমি চেষ্টা কৰিব লাগিব কাৰণ আমাৰ অসমত যেনে সকলোৱে বহুতো কম্পিটিশ্যন বাঢ়ি গৈছে বহাৰ কাৰণটো এইটোৱেই যে কেণ্ডিডেট এতিয়া বহুত ওলায় গতিকে সেইবাবে আমি এতিয়া চেণ্ট্ৰেল চাকৰিও মই আমি এতিয়া ল'বলৈ চেষ্টা কৰিব লাগিব গতিকে সেইটোৱে আপোনালোকে ট্ৰাই কৰিব এপ্লাই কৰিব যদি এপ্লাই কৰা নাই এতিয়ালৈকে এপ্লাই কৰিব মই ডেটটো কৈ দিছোঁ ছয় তাৰিখ ফেব্ৰুৱাৰী দুহেজাৰ চৌব্বিছ চন চৰি দুহেজাৰ পঁচিছ চনৰ ফেব্ৰুৱাৰী মাহৰ ছয় তাৰিখলৈকে ডেটটো আছে গতিকে আপোনালোকে এপ্লাই কৰিব পাৰিব এতিয়া ধন্যবাদ